আজি কার্বি আংলং জেলাৰ হাওড়াঘাটৰ শ্রীমন্ত শংকৰদেৱ বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীয়ে তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ ৰাজ্যিক পৰ্যায়ত তিনিদিনীয়া সমাৰোহত ভাগ লবলৈ যাত্ৰা কৰিছে। যোৱা বিগত বৰ্ষৰ দৰে এইবাৰো হাওড়াঘাটৰ পৰা একমাত্ৰ সফলভাৱে উমৈহতীয়াকৈ ছজন ছাত্ৰ-ছাত্ৰীয়ে এই বিদ্যালয়ৰ পৰা এই 30তম ৰাষ্ট্ৰীয় সমাৰোহত নিজৰ পাৰদৰ্শিতা উপস্থাপন কৰিবলৈ পাই ছাত্ৰ-ছাত্ৰী আৰু শিক্ষক-শিক্ষয়িত্ৰীৰ মাজত গৌৰৱৰ বিষয় হিচাপে পরিলক্ষিত হয়েছে। মুঠ কার্বি আংলং জেলার পর 8টা গ্রুপ যাবর সুবিধা পাইছে এই সমারোহত। স্বাস্থ্য প্রযুক্তিবিদ্যা আর বিজ্ঞানের অন্যান্য বিষয়ের উপর বিজ্ঞান চর্চা করা হব বলে জানিবলৈ দিয়ে। আমি 30তম রাষ্ট্রীয় শিশু বিজ্ঞান সমারোহত যাবলৈ তৈরি হয়েছো আর আমার শ্রীমন্ত শঙ্করদেব বিদ্যালয়ের পর আমি 6টা গ্রুপ হয়েছো আর কার্বি আংলং জেলার পর আমি 8টা গ্রুপ সিলেকশন হয়েছো আর আমার বিদ্যালয়ের পর 6টা গ্রুপ মানে সিলেকশন হয়েছে। ঠিক আছে, আৰু লগতে তোমালোকৰ হেৰি ওপৰত কি কি বিষয়ৰ ওপৰত আমাৰ হেৰি চলিব? বিজ্ঞানৰ ওপৰতে যিখিনি আছে মানে স্বাস্থ্যৰ ওপৰত বা কিবা প্ৰযুক্তিবিদ্যাৰ ওপৰত বিজ্ঞানৰ বিজ্ঞান ভিত্তিক বস্তুসমূহৰ ওপৰতে। আগতেও তেনেকৈ গৈছিলা নেকি? তেনেকৈ অঁ আগতে গৈছোঁ। অঁ আমি জনামতে গুৱাহাটীত তেনেকৈ কিবা এটা প্ৰগ্ৰাম হৈছিল নেকি, তাৰ ওপৰত দুআষাৰমান কোৱা। অঁ আর্যভট্ট সায়েন্স সেন্টারত গেছিল, তারপর আর্যভট্ট সায়েন্স সেন্টারে আইআইটিত হয়েছিল, তারপর এনেকা গেছো বহুতবার। আমি বহুত নজনা কথা শিকিব পাইছো আর বহুত ডাঙর ডাঙর বিজ্ঞানী সকলের আমার চিনাকি হয়েছে। বহুত বিদ্যালয়ের পর অহা শিক্ষক শিক্ষয়িত্রী সকলের পর আমি বহুত নজনা কথা জানিব পাইছো। আমি ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ ৰাজ্যিক পৰ্যায়ৰ যিটো অনুষ্ঠান আমাৰ তেজপুৰ গভ হাই ছেকেণ্ডেৰীত হৈ আছে, তাতে আমি যোগদান কৰিব কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ পৰা গৈ আছোঁ। আমি 8টা টীম লৈ গৈ আছোঁ কাৰ্বি আংলঙৰ পৰা, তাতে আমি সেইকাৰণে এতিয়া যাবলৈ যাত্ৰা আৰম্ভ কৰিছোঁ। আৰু জানিবলৈ পোৱা গৈছে আমাৰ ইষ্ট কাৰ্বি আংলং ফালৰ পৰা ইয়াৰ পৰা ছগৰাকী ইয়াৰ পৰা ছিলেকশ্যন হৈছে, এইটো সংক্ৰান্তত দুআষাৰমান ক'ব নেকি? অঁ আমাৰ প্ৰজেক্ট বহুতখিনি হৈছিলে, তাৰ মাজত আমি ছিলেকশ্যন ডিষ্ট্ৰিক্ট লেভেলত ছিলেকশ্যন কৰিহে সেইখিনি পাইছোঁ। যিখিনি বেষ্ট হৈছে সেইখিনিকে আমি ছিলেকশ্যন কৰি লৈ গৈছোঁ। বিশেষকৈ ছগৰাকী আপোনালোকৰ স্কুলৰ পৰাই ছিলেকশ্যন হৈছে নহয় জানো? অঁ এইখন শ্ৰীমন্ত শংকৰদেৱ স্কুলৰ পৰাই ছগৰাকী ছিলেকশ্যন হৈছে। তাত আপোনাৰ কেইদিনীয়া কাৰ্যসূচীলৈ গৈ আছে বৰ্তমান? 16-19 তাৰিখলৈকে হ'ব। তাত কি বিষয়ৰ ওপৰত মানে অধ্যয়ন কৰা হ'ব? এইটো প্ৰজেক্ট প্ৰেজেণ্টেশ্যন প্লাছ ইণ্টাৰেকশ্যন উইথ ছাইণ্টিষ্ট থাকিব, তেওঁলোকৰ বিভিন্ন কাৰ্যসূচী থাকিব, সেইখিনি আৰু। ঠিক আছে, ধন্যবাদ। অলপ হেৰি কৰি দিয়কচোন। নিউজ ডেস্ক খবৰ লাইভ।